আৰু সেইদিনাখন এটা ইনচিডেণ্ট হ'ল মোৰ লগত। মই ইয়াতে ভাড়াত থাকোঁ, যিহেতু ৰেণ্টত থাকোঁ। নমস্কাৰ, 10 মিনিটছ ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আকৌ এবাৰ চশমাযোৰ পিন্ধিলোঁ আজিও। এতিয়া ঠিকে আছে। আৰু আজি বিশ্বকৰ্মাৰ পূজাৰ কাৰণে অকণ গাড়ীখন ধুই আনো। বহুত লেতেৰা হৈছে, গাড়ীখন অকণমান ধুই আনো, কাৰণ আজি বৃহস্পতিবাৰ, আজি বন্ধ আছে। আজি ধুই ল'ব লাগিব, নহ'লে কালি পৰহিটো পূজাই হ'ল, বিশ্বকৰ্মা পূজাই হ'ল। আৰু কালি আৰু নোৱাৰিম, কাৰণ বহুত ভিৰ হ'ব। চবেই গাড়ী চাড়ী ধুব পূজা বুলি, এতিয়া বহুত ভিৰ হ'ব। আজি গাড়ীখন ধুই থৈ দিওঁ, আৰু পূজাৰ দিনাখন অকণমান এক বাল্টি পানী লৈ ধুনীয়াকৈ মাৰি দিম আৰু ওপৰত। গতিকে বোকা চোকা পেলাই চাফা কৰি দিওঁ আজিয়ে চব। গতিকে মই ওলালোঁ এতিয়া গাড়ী ধুবলৈ। এটা ধুনীয়া কাৰ ৱাছ চেণ্টাৰ আছে, মই দেখাই আছোঁ গোটেইখিনি। তাত ফোম ৱাছ কৰে, আজিকালি ফোম ৱাছটো খুব চলিছে। ফোম ৱাছটো ভাল হয় একচুৱেলি, বিৰাট ধুনীয়াকৈ চাফা কৰি দিয়ে গাড়ীখন। গতিকে ভেটাপাৰা পাৰ হৈ প্ৰায় বেলতলা তিনিআলিয়ে, আৰু বেলতলা তিনিআলি আছে। মই দেখাই আছোঁ গোটেইখিনি, ব'লক আমি যাওঁ এতিয়া। এইবোৰ চাওক, গোটেই চকাটো ক'লা, গোটেই হেৰিটো এলয় হুইলটো বগা হৈ গৈছে। গোটেই গাড়ীখন বগা হৈ গৈছে, মাটি বোকা বহুত। এতিয়া ধুৱাই আনিম, ধুনীয়াকৈ ধুৱাই লৈ আনিম, চাফা হৈ যাব। আৰু নিজে ধুই মানে মাটি বোকাবোৰ তলৰ চাফা কৰিব নোৱাৰি, গতিকে ৱাশ্বিং চেণ্টাৰত ধুৱাই ভাল। গতিকে ব'লক যাওঁ এতিয়া। গাড়ীখন ধুম বুলি ভাবিছোঁ, কিন্তু বতৰটো চাওক কেনেকুৱা ক'লা কৰি আহিছে। নাজানো আৰু, গাড়ী ধুই আহোঁতে বোলে আকৌ দবা পিটা বৰষুণ, কি হয় নাজানো আৰু। চবতকৈ ডাঙৰ প্ৰব্লেমটো হৈছে, এনেকৈ ভিডিঅ' বনাই গ'লে FM-টোও শুনিব নোৱাৰি, কপিৰাইট লাগি যায় ইউটিউবত। FM-ত এটা গান বাজিব নোৱাৰে, ডাইৰেক্ট কপিৰাইট। এইটোতো বেয়া কথা হৈছে। এটাতো গান শুনি যাব পাৰিব লাগে ন। গাড়ীৰ ভিতৰত ভিডিঅ' বনাই গৈ আছোঁ, ইউটিউবত দিম বুলি গানটো নুশুনিম নে? আৰু কিবা এটা উপায় উলিয়াব লাগিব, চলিউশ্যন উলিয়াব লাগিব এইটোৰ। হ'ব, লাগিলেও লাগক আৰু কপিৰাইট, FM-টো বজাই দিওঁ। टेक्स्ट करो RJ निधि रेड FM, इस नाम से फेसबुक, इंस्टा, ट्विटर तीनों पे। एक झलक दिखलाए कभी कभी आंचल में छुप जाए। আৰু ইয়াত হাতীগাঁৱত পানী থাকিবই, বৰষুণ নিদিলেও পানী থাকিব ইয়াত। আৰু সেইদিনাখন এটা ইনচিডেণ্ট হ'ল মোৰ লগত। মই ইয়াতে ভাড়াত থাকোঁ, যিহেতু ৰেণ্টত থাকোঁ। জাষ্ট 3 বাল্টি পানী ইউজ কৰি মই গাড়ীখন অকণমান ধুইছিলোঁ, অকণমান ক'ৰবাত ওলাই যাম বুলি, ইভিনিং টাইমত। তাৰপিছত 3 বাল্টি পানীও যোৱা নাই, আৰু মালিকে ক'লে যে পানী শেষ হৈ গৈছে বোলে। তাৰপিছত আৰু এতিয়া আৰু তেনেকৈ যদি কৈছে, আৰু এতিয়াতো নোৱাৰি আৰু। গতিকে আজি বাহিৰত ধুনীয়াকৈ ধুই লওঁ গাড়ীখন। এনেও বহুত বোকা লাগি আছে, নিজে চাফা কৰিব নোৱাৰি এইবোৰ। কিন্তু এইবোৰ কথা বেয়া লাগে আৰু, মানে 2 বাল্টি পানী ইউজ কৰোঁতে তলত এটা পাম্প আছে, আৰু ইলেক্ট্ৰিচিটি বিলনো কিমান যাব 2 বাল্টি পানী ইউজ কৰোঁতে। এইবোৰ কথা বেয়া লাগে আৰু। মালিক নহয় একচুৱেলি, ছ'চাইটিৰ কোনোবা প্ৰেচিডেণ্ট কি নাজানো আৰু। ছ'চাইটি বুলি ক'লে আৰু তেওঁলোকে অকণমান বেছি ডাঙৰ কিবা অনুষ্ঠান বুলি ভাবি লয়। বেয়া নাপাব সকলোৱে এইখিনি কথা কোৱাৰ কাৰণে মই, কিন্তু মানে আমাৰ বেয়া লাগে। আমি ৰেণ্টত থাকিব পাৰোঁ, কিন্তু 2 বাল্টি পানী ইউজ কৰি মই গাড়ীখন ধুইছোঁ, ডেট ডাজন্ট মিন ইয়'ৰ ৱাটাৰ টেংক উইল গেট এম্পটি। অ'কে, সেইখিনি আৰু এয়া মই ভেটাপাৰা চাৰিআলি পালোঁ। চাৰিআলিৰ পৰা লেফ্ট ছাইডে সোমাই যাব লাগিব, বেলতলাৰ ফালে। লেফ্ট ছাইডে সোমাই যাম আমি এতিয়া ধুনীয়াকৈ। ভিৰটো থাকিবই গাড়ী ধোতে, কাৰণ উপায় নাই আৰু। আজিৰ দিনটোতো থাকিবই। এটলিষ্ট এইবিলাক ফুলৰ মালা বহুত, মানে চাৰিওফালে। গণেশগুৰিতো আপুনি মানে গ'লে ভেৰাইটিজ পাব এনেকুৱা মালা। মই এটা লগাব লাগিব মালা। সৰুতে আৰু কিবা বেছি ভাল লাগিছিলে বিশ্বকৰ্মা পূজা বুলি ক'লে, চাইকেল, তাৰপিছতে বাইক, চাইকেল চব যি আছিলে। বাইক এখন আছিলে, চাইকেলকেইখন বেছি ধোঁ, মানে সৰুতে চাইকেলকেইখন চলাই ফুৰোঁ। গতিকে নিজৰ চাইকেলকেইখন ধোৱাটো এটা ডাঙৰ কাম আছিলে ৰাতিপুৱা উঠিয়েই বিশ্বকৰ্মাত। আৰু গোটেইখিনি অল মেচিনাৰিজ মানে অকণমান পূজা কৰিব লাগে বিশ্বকৰ্মাৰ দিনাখন। সেইটো এটা ডাঙৰ কথা। গতিকে চাই থাকোঁ ভিডিঅ'টো। মই ভেটাপাৰা চাৰিআলিৰ পৰা লেফ্ট ছাইডে সোমাই আহিলোঁ।
মানে হাতীগাঁৱৰ ফালৰ পৰা আহি ভেটাপাৰা চাৰিআলিৰ লেফ্ট চাইডে সোমাই আহিছোঁ। আপোনালোকে আহিব পাৰে, এখনত কাৰ ৱাছ কৰিব পাৰে, ভাল হয় বহুত। আৰু মই আহি কাৰ ৱাছ চেণ্টাৰটো পাই গ'লোঁ। নামটো হৈছে নিউ কাৰ ৱাছ। এইটো ইফালেদি সোমাই যাব লাগিব। মই গাড়ীখন এতিয়া সোমাই লওঁ তাতে, আৰু কেনেকৈ কি ধুম, কিমান লেতেৰা হৈ আছে দেখাই দিম, গোটেইখিনি আপোনালোকক চাই থাকিব। আৰু এয়া ৱাশ্বিং চলি আছে। বাইক বহুত আজি, বহুত বাইক আহিছে, গাড়ীও আছে বহুত কেইখন। অকণমান সময়টো লাগিবই, উপায় নাই। ভাই এখন কৰি দিব লাগিব, এখন কৰি দিব লাগিব। ফুল ৱাছটো কিমান পৰিব? 300। এক পূৰা ভিতৰটো চাফা হ'বনে? এনেকৈ চাফা হ'বনে? ঠিক আছে। আৰু এওঁলোকে এনেকৈ কি কৰে, দুইফালে দুখন গাড়ী ধুই থাকে আৰু মাজত 4-5খনমান বাইক এনেকৈ সোমোৱাই দিয়ে। তো কি হয়, টাইমটো মেকআপ হৈ যায় আৰু ধুনীয়াকৈ একেলগে মানে 6খন যান বাহন একেলগে তেওঁলোকে ধুই উলিয়াই দিব পাৰে। গতিকে যিমান গাড়ী আহিলেও পটককৈ ধুই দিব পাৰে, সেইটো এটা ভাল ইয়াত। আৰু এইবোৰ চাওক কিমান লেতেৰা হৈ আছে, ভিতৰটো কিমান লেতেৰা হৈ আছে। এইবোৰ চব চাফা হৈ যাব এতিয়া। বহুত লেতেৰা হৈ আছে, বহুত। মই চাফা হোৱাৰ পিছত আপোনালোকক এবাৰ দেখাই আছোঁ। আৰু কিবাকৈ মোৰ পাল্লাটো পৰিল এবাৰ, মোৰ গাড়ীখন উঠি গ'ল ধুনীয়াকৈ এবাৰ। গতিকে দেখুৱাই আছোঁ, ভেকুৱাম মাৰিব, কিবা কি কৰিব, বৰ ধুনীয়াকৈ চাফা কৰিব। মই গোটেইখিনি দেখুৱাই আছোঁ। এয়া ভেকুৱাম মাৰিব ষ্টাৰ্ট কৰিছে। গোটেইকেইটা গোটেইখিনি চিটৰ ছাইডতে ভেকুৱাম মাৰিব, গোটেইখিনিতে মাৰি দিব। বিৰাট ধুনীয়াকৈ কৰে কামখিনি, মানে পাল্লা নামাৰে মানে, সেই কথাটো সেইটোৱে আৰু। মই সেইকাৰণে ইয়াত আহোঁ, আপোনালোকে আহিব। এতিয়া এইটো পিছৰ ডিকিটোত ভেকুৱাম মাৰি আছে। ডিকিটো বেছি লেতেৰা হোৱা নাই বাৰু, তথাপিতো যিখিনি ধূলি মাকতি আছে গোটেইখিনি গুচি যাব এতিয়া। গতিকে চাই থাকক। আৰু এইটো চাওক, গাড়ীৰ তলৰখিনি কি ধুনীয়াকৈ চাফা কৰিছে, বহুত ধুনীয়াকৈ চাফা কৰিছে তলৰখিনি। বহুত বোকা লাগি আছিলে, কাৰণ আমি গাঁৱত চলাওঁ গাড়ী, গতিকে বহুত বোকা লাগি থাকে। বহুত ধুনীয়াকৈ এবাৰটো চাফা কৰিবই লাগে 1 মাহত দেই, তলৰখিনি আৰু মানে চকাৰ ছাইডৰখিনি, সেইটো মেণ্ডেটৰী হয়। আৰু এয়া ফোম দি দিলে গোটেই। ফোম দিয়াৰ আগত কিন্তু তেওঁলোকে এবাৰ এনেই খালী পানীৰে এবাৰ চাফা কৰি লয়। তাৰপিছত ফোম দিছে, এতিয়া ফোম দি উঠি মচিব। তাৰপিছত বাহিৰটো পূৰা ৱাছ কৰি দিব আৰু একো ধূলি মাকতি তাত নাথাকে। গতিকে এইটো চায়েই ভাল লাগে, ফোমটো এনেকৈ দি থাকিলে। যিটো ৱাছ কৰা যিটো স্প্ৰে থকা সেইটো, তাতেই কিবা বটল এটা লগাই দিয়ে আৰু ফোমটো এনেকৈ ওলাই আহে। ছিষ্টেমটো সেইটোৱেই আৰু এখেতে মচি আছে ফোমটো লগোৱাৰ পিছত। এওঁলোকৰ কৰ্মচাৰী আছে বহুত কেইজন, মানে ষ্টেপ বাই ষ্টেপ কামখিনি কৰি থাকে, সেইটো এটা বহুত ভাল কথা। আৰু এয়া ফাইনেল ৱাছ দি দিলে। এনেকৈ চাই ভাল লাগে কিবা এটা, মোৰ গাড়ী ধোৱাটো চাই পেলাই খুব ভাল লাগে মোৰ একচুৱেলি। আৰু এয়া ৱাশ্বিং হৈ গ'ল, গাড়ী নমাই দিলে মোৰ। এতিয়া মচোতে অকণমান টাইম লাগিব, কাৰণ ফুল ৱাছত তেওঁলোকে ভিতৰখিনি পলিচ কৰি দিব। কেনেকুৱা ধুনীয়া লাগিছে গাড়ীখন, পূৰা চাফা। এতিয়া ইয়াত গাড়ীখন থৈ দিলে, আৰু দুজন মচা ল'ৰা আছে, গাড়ী মচা ল'ৰা, তেওঁলোকে ধুনীয়াকৈ মচি দিব এতিয়া। হৈ গ'ল চিকচিকীয়া পূৰা, বৰষুণ নিদিলেই হ'ল আৰু, অন্য একো প্ৰব্লেম নাই। আৰু এখেতে মচি আছে গাড়ীখন, মই ভালকৈ মচিব কৈছোঁ অকণমান, কাৰণ পানীৰ টোপালবোৰ যদি লাগি থাকে গোটেই গাড়ীখনত দাগ বহি যায়, এনেকৈ দাগ হৈ থাকে। সেইকাৰণে গাড়ীখন ধোৱাৰ পিছত সদায় ভালকৈ মচাটো উচিত, সদায় ধুনীয়াকৈ মচিব লাগে, কাপোৰখন অকণমান আঁতি লৈ পেলাই। চকাটো চাওক আপোনালোকে, তেতিয়া কেনেকুৱা আছিলে আৰু এতিয়া কি ধুনীয়া চাফা হৈ গ'ল। গতিকে প্ৰায় কমপ্লিট, ভিতৰত অকণমান পলিচ মাৰিব আছে। এতিয়া গাড়ীখন চাফা হৈছেনে নাই আপোনালোকে কমেণ্ট কৰি জনাবচোন, নহ'লে মই তেওঁলোকক ক'ব লাগিব যে আৰু ভালকৈ চাফা কৰিব লাগিব বুলি। মোৰ মতেতো ধুনীয়া চাফা হৈছে, মোৰ একো অবজেকশ্যন নাই ইয়াত, বহুত ধুনীয়া চাফা হৈছে। ভিতৰটো চাওক এবাৰ, পূৰা চাফা, পূৰা জিলিকি আছে। মই দেখাই দিলোঁ বাৰু ভিতৰটো আপোনালোকক। অলপ সময় লাগিলে, কিন্তু বৰ ধুনীয়াকৈ চাফা হ'ল গাড়ীখন। এতিয়া মই ওলাই দিওঁ ইয়াৰ পৰা, চেণ্টাৰৰ পৰা। গতিকে বাই বাই। এইখিনিকে কৈ আজিৰ ভিডিঅ'টো এইখিনিকে দেখাই সমাপ্ত কৰিলোঁ। ভিডিঅ'টো শেষ কৰি চোৱাৰ কাৰণে ধন্যবাদ। লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব।